মই কৈছো যে এই ৰুটিকেইটা তাইক কিয় অলপ তেখেতে মোক দুটা ৰুটি আহি পেলাই দিলেহি হ'ল এই দুটা ৰুটি আহি পেলাই দিলেহি মই ঠিক আছে এইটো খালো এইটো ভাল কৈছে ৰুটি কালি নেকি বাৰু দুইখন চাৰি নহ'ল এতিয়া কৈছো যে আপুনি বেলেগ ব্যৱহাৰ কৰিব লাগে নেকি চুলি ওলাইছে তেখেতক গম দিছে ভাত খাওঁতে মানে কি হ'ল চুলি ওলালে চুলি ওলাওঁতে মই মালিকক ক'লোহি মালিকক কওঁতে মোক দম দিছে মানে তাতে বেয়া ব্যৱহাৰ কৰিছে আৰু দাদা এজনক মানে ৰুটি কথা কৈছিলে সেই দাদাজনক ৰুটি কওঁতে দাদাজনক মাৰিলে মোক হাত তোলা নাই কিন্তু দাদাজনক মাৰিলে তেওঁ চি পি এফ হয় তেওঁক কি দিলে মোক মাৰপিট কৰা নাই বাৰু মোক কৈছে বোলে হেনো তই এবাৰ জানি নেকি লোকেল আমি লোকেল মানুহ হয় বুলি দাদাগিৰি দেখাইছে আমাক দাদাগিৰি দেখাইছে দাদাজনক বিনা কাৰণত হাত তুলিছে মই কৈছোঁ যে এই ৰুটিকেইটা তাইক কিয় অলপ তেখেতে মোক দুটা ৰুটি আহি পেলাই দিলেহি হ'ল এই দুটা ৰুটি আহি পেলাই দিলেহি মই ঠিক আছে এইটো খালোঁ এইটো ভাল কৈছে ৰুটি কালি নেকি বাৰু দুইখন চাৰি নহ'ল এতিয়া কৈছোঁ যে আপুনি বেলেগ ব্যৱহাৰ কৰিব লাগে নেকি আপোনালোকে ভুল কৰিছে কিন্তু পাব্লিকক কিয় মাৰিব আপোনালোকে আপোনাৰ ফুল পাৰ্মিশ্যন কেতিয়া দিয়া আছে ভাত খাইছিলো মানে ভাত খাওঁতে মানে কি হ'ল চুলি ওলালে চুলি ওলাওঁতে মই মালিকক ক'লোহি মালিকক কওঁতে মোক দম দিছে মানে তাতে বেয়া ব্যৱহাৰ কৰিছে আৰু দাদাজনক মানে ৰুটি কথা কৈছিলে সেই দাদাজনক ৰুটি কওঁতে দাদাজনক মাৰিলে মোক হাত তোলা নাই কিন্তু দাদাজনক মাৰিলে তেওঁ চি পি এফ হয় তেওঁক কি দিলে মোক মাৰপিট কৰা নাই বাৰু মোক কৈছে বোলে হেনো তই এবাৰ জানি নেকি লোকেল আমি লোকেল মানুহ হয় বুলি দাদাগিৰি দেখাইছে আমাক দাদাগিৰি দেখাইছে দাদাজনক বিনা কাৰণত হাত তুলিছে।